মদ ব্যবহার বন্ধ করো, বন্ধ করো, বন্ধ করো, বন্ধ করো, হারিয়া শরাব বন্ধ করো, বন্ধ করো, বন্ধ করো, জুয়া খেল বন্ধ করো, বন্ধ করো, বন্ধ করো। এই সমাজখনক উদ্ধার করার, এই মাদক দ্রব্য বা অসামাজিক কার্যকলাপর পৰা উদ্ধার করার এই ৰেলীটো আমার মানে বহুদিনৰ মূৰৰ পৰা আমি ভাবি আছিলো যে এই ৰেলীটো আমি লম। আৰু অসম চাহ জনজাতি ছাত্ৰৰ ঠাই ছাত্ৰ কণ কণ এই আমাৰ বাগিচাৰ ছাত্ৰ ছাত্ৰীসকলে যি এইটো মাদক দ্ৰব্য আৰু অসামাজিক কাম যিটো বাগানত চলি আছে আৰু চাৰা ভাৰিয়া যিটো প্ৰচলন চলি আছে সেইটো সঁচাকৈ বন্ধ কৰিবৰ কাৰণে যি আন্দোলনটো ল'লে অসম চাহ জনজাতি ছাত্ৰ সন্থাই ইয়াক সমৰ্থন কৰিছোঁ আৰু আগতেও ভৱিষ্যতেও আমি সমৰ্থন কৰি যাওঁ। আজি এই সমস্যাটো সঁচাকৈ বিভিন্ন বাগিচাৰ দৰে আমাৰ কচুজান চাহ বাগিচাটো দিনক দিনে একদম মানে প্ৰচলনটো বাঢ়ি গৈ আছে আৰু যাৰ ফলত এই মাদক দ্ৰব্য সেৱনৰ ফলত আমাৰ ছাত্ৰ কণ কণ ছাত্ৰ ছাত্ৰী দুই বছৰীয়া তিনি বছৰীয়া হৈও নিজৰ পিতৃ মাতৃক হেৰাবলগীয়া হৈছে। বিভিন্ন পিতৃ মাতৃয়ে এই মদ হাড়িয়া এইবিলাক সেৱন কৰি বিভিন্ন ৰোগত পৰে আৰু অতি সোনকালে তেওঁলোকে মৃত্যুমুখত পৰে যাৰ ফলত আমাৰ এই কণ কণ ল'ৰা ছোৱালী ভৱিষ্যত অন্ধকাৰ হৈ যায়।